ওদালগুৰিত প্ৰথমবাৰৰ বাবে সাউতাল জনগোষ্ঠীৰ দশাই উৎসৱ উদযাপন। দুৰ্গা পূজাৰ দশমীত এই লোকনৃত্য প্ৰদৰ্শন কৰিছিল কেৱল সাউতালী জনগোষ্ঠীয়ে। বিলুপ্ত হৈছিল এই নৃত্য দশমীত আৰু সদৌ ওদালগুৰি জিলা সাউতাল ছাত্ৰ সন্থাই প্ৰথমবাৰৰ বাবে ৰাজহুৱাকৈ দশাই উৎসৱ আয়োজন কৰি শলাগ ওদালগুৰি বিধানসভা সমষ্টিৰ বিধায়ক তথা বিজিআৰৰ উপ মুখ্য কাৰ্যবাহী গোবিন্দ চন্দ্ৰ বসুমতাৰীৰ। আৰু দশাই উৎসৱ দুৰ্গা পূজাৰ আৰম্ভণিৰ পৰা দশমীলৈ অনুষ্ঠিত হৈ থাকে আৰু সাউতাল জনগোষ্ঠীয়ে কামৰু গুৰুক আৰাধনা কৰি সমাজখনৰ অপায় অমংগল পৰাভূত কৰে আৰু তাৰ বাবে এই দশাই উৎসৱ আয়োজন কৰে সদৌ ওদালগুৰি সাউতাল ছাত্ৰ সন্থাই। আমি কিছু দৃষ্টাংক দেখুৱাইছো ওদালগুৰিত প্ৰথমবাৰৰ বাবে সাউতাল জনগোষ্ঠীৰ দশাই উৎসৱ উদযাপনৰ কিছু আমি দৃষ্টাংক দেখুৱাইছো আৰু দশাই উৎসৱ দুৰ্গা পূজাৰ দশমীত এই লোকনৃত্য প্ৰদৰ্শন কৰে সাউতালী জনগোষ্ঠীয়ে আৰু বিলুপ্ত হৈছিল এই নৃত্য। সদৌ ওদালগুৰি জিলা সাউতালী ছাত্ৰ সন্থাই প্ৰথমবাৰৰ বাবে ৰাজহুৱাকৈ দশাই উৎসৱ আয়োজন কৰি শলাগ লয় বিধানসভা সমষ্টিৰ ওদালগুৰি বিধানসভা সমষ্টিৰ বিধায়ক তথা বিটিআৰ উপ মুখ্য কাৰ্যবাহী গোবিন্দ চন্দ্ৰ বসুমতাৰীৰ। দশাই উৎসৱ দুৰ্গা পূজাৰ আৰম্ভণিৰ পৰা দশমীলৈ অনুষ্ঠিত হৈ থাকে আৰু সাউতাল জনগোষ্ঠীয়ে কামৰু গুৰুক আৰাধনা কৰি সমাজৰ পৰা অপায় অমংগল পৰাভূত কৰে আৰু তাৰ বাবে এই দশাই উৎসৱ আয়োজন কৰে আৰু সদৌ ওদালগুৰি সাউতালী ছাত্ৰ সন্থাৰ এই পদক্ষেপক সকলোৱে শলাগ লোৱা পৰিলক্ষিত হৈছে। ধন্যবাদ স্যার। আর এইখানে সময়ত খেতক এখনই ডক্টর নীলকান্ত গয়ারি ডক্টর মুখ্য অতিথি ডাঙরিয়াক ভাষণ প্রদান করবর কারণে অনুরোধ জানাইছো। আজি ওদালগুৰি হায়াৰ ছেকেণ্ডেৰী খেলপথাৰত সদৌ অসম ছাত্ৰ সন্থাল ছাত্ৰ সন্থাৰ দ্বাৰা আয়োজিত দশাই উৎসৱত উপস্থিত হৈছিল। দশাই উৎসৱ সন্থাল জনগোষ্ঠীৰ জাতীয়গত এটা উৎসৱ হয় আৰু এই উৎসৱে দুৰ্গা পূজাৰ লগত এটা সম্পৰ্ক আছে। দুৰ্গা পূজাৰ উৎসৱৰ দিনাখন লাষ্ট শেষৰ দিনা বিজয় দশমীৰ দিনাখন এই উৎসৱ বিশেষকৈ সন্থাল জনগোষ্ঠীয়ে উদযাপন কৰে। কিন্তু এই উৎসৱ আজি ওদালগুৰিৰ পৰা বহু বছৰ লুপ্ত হৈছিল, নাইকিয়া হৈছিল। আৰু এটা জনগোষ্ঠীৰ এটা উৎসৱ লুপ্ত হ'লে জনগোষ্ঠীৰ যথেষ্ট কষ্ট হয়, যথেষ্ট লোকচান হয়, আনকি জনগোষ্ঠীৰ অস্তিত্ব অলপ বিপদসম্পন্ন তেনেকুৱা অৱস্থা হয়। এই কথা উপলব্ধি কৰি আমাৰ সন্থাল ছাত্ৰ সন্থাই আজি এই উৎসৱক ওদালগুৰিত ৰাজহুৱাভাৱে উদযাপন প্ৰথমবাৰৰ কাৰণে কৰিছে আৰু খুব ভাল লাগিছে। আৰু তেওঁলোকে ইয়াক পুনৰুজ্জীৱিত কৰি এটা ৰূপ নতুন ৰূপত সজাই তোলা এটা প্ৰচেষ্টা চলাতে অতি সঁচাকৈ প্ৰশংসনীয় হৈছে। হয়, আজি সদৌ ছাত্ৰ সন্থাৰ নেতৃত্বত আজি ওদালগুৰিত এই কাৰ্যসূচী আয়োজন কৰা হৈছে। কাৰ্যসূচীটো হ'ল দশাই উৎসৱ। এই দশাই উৎসৱটো দুৰ্গা পূজাৰ পাক মুহূৰ্তৰ পৰা আৰম্ভ হয় আৰু এই দুৰ্গা পূজাটো দুৰ্গা পূজাৰ দশমী দিনলৈকে চলে। এই কাৰ্যসূচীটো বা এই দশাইটো আচলতে জনগোষ্ঠীটোৰ এক পৰম্পৰাগত আৰু এই লোকসংগীত আৰু লোকনৃত্য পূৰ্বৰে পৰা চলি অহা এই অনুষ্ঠানটো বা এই নৃত্যটোৱে জনগোষ্ঠীটোক প্ৰতিনিধিত্ব কৰিছে, যাতে জনগোষ্ঠীটোৰ যি অমংগল বা যি গাঁও বা সমাজত যিসমূহ অমংগল কাৰ্য থাকে বা অমংগল শক্তি থাকে তেওঁলোকক পৰাভূত কৰে এই কামৰু গুৰুৱে। এই কামৰু গুৰুৰ এই তন্ত্ৰ মন্ত্ৰৰ জৰিয়তে যাতে গাঁওখনত এখন সুস্থ সমাজ বা সবল সমাজ থাকে তাৰ বাবে কামৰু গুৰুৱে প্ৰাৰ্থনা জনায় ভগৱানৰ ওচৰত, মাৰাংবুৰুৰ ওচৰত। আৰু
ইয়াৰ লগে লগে যি দুৰ্গা পূজাৰ লগত সংগতি ৰাখি এই দশাই উৎসৱখন উদযাপন কৰা হয় আৰু দশমীৰ দিনালৈকে এই দশাই উৎসৱখন অব্যাহত থাকে বা চলি যায়। আচলতে এই উৎসৱখন চাতাল জনগোষ্ঠীয়ে পৰম্পৰাগতভাৱে চলি অহা এই লোকসংগীত, গতিকে আমি যিখিনি জানো বা আজিলৈকে চাতাল জনগোষ্ঠীয়ে যিখিনি পালন কৰি আহিছে আচলতে এই এটা লোকসংগীত আৰু লোকনৃত্য, আৰু এই লোকনৃত্য আৰু লোকসংগীতৰ জৰিয়তে চাতাল জনগোষ্ঠীৰ এক পৰিচয়, এক সুকীয়া পৰিচয় দাঙি ধৰিছে। আৰু এই কাৰ্যসূচীটো বা এই উৎসৱটো বা এই দশাইটো আমি অনাগত দিনত যাতে অসম চৰকাৰ বা ভাৰত চৰকাৰ বা পৃথিৱীলৈকে কেনেকৈ আমি প্ৰচাৰ বা প্ৰসাৰ কৰিব পাৰোঁ তাৰ বাবে আমি অব্যাহত ৰাখিছোঁ চেষ্টা। আজি ওদালগুৰি হায়াৰ ছেকেণ্ডেৰী খেলপথাৰত